মুগাটো আজি মই বহুত দিনৰ পৰা আমি গল্ডেন থ্ৰেডছ নামে যিটো ছ'চাইটি আৰম্ভ কৰিছিলোঁ, সেই ছ'চাইটিত এটাই মোৰ ইচ্ছা আছিলে যে মুগাটো যিটো আমাৰ অসমতে থাকি গৈছে, কাৰণ বাহিৰৰ মানুহে কোনো নাজানে কাৰণ তাৰ কি কোৱালিটিজ আছে। আমি এটা দেখাব খুজিছোঁ যে অকল মুগাটো অকল মেখেলা চাদৰেই নহয়, মুগাটো যাতে বিভিন্ন ধৰণৰ কাপোৰ কানি আৰু লগত ডাইভাৰ্চিফাইড ইউজেছ, ডাইভাৰ্চিফাইড ইউজেছ মানে আমি মুগাটোত আমি কেনেকৈ আমি ধৰক মুগা দি আমি পৰ্দা বনাব পাৰোঁ, মুগা দি আমি কেনেকৈ বিচনা চাদৰ বনাব পাৰোঁ, মুগা দি আমি কেনেকৈ বেগ বনাব পাৰোঁ, বা মুগা দি আমি কেনেকৈ জোতা বনাব পাৰোঁ। তেতিয়াহে আমাৰ যিটো উদ্দেশ্য যে আমাৰ অসমৰ যিটো শিপিনী, যিটো শিল্পটো আমি মৰি গৈছে, যিটো লাহে লাহে লুপ্ত পাইছে, সেইটোক আকৌ এটা ৰিভাইভ কৰি অনা আমি এটা প্ৰচেষ্টা, এইটো আমি আৰম্ভ কৰিছিলোঁ গুৱাহাটীত, দ্বিতীয়টো আমি পাৰ্টিচিপেট কৰিছিলোঁ হংকঙত, আৰু এইটো তৃতীয় পদক্ষেপ। আৰু ভৱিষ্যতেও আমাৰ ছ'চাইটিত বহুত পৰিকল্পনা আছে আৰু আমি বিভিন্ন ধৰণৰ এতিয়াও কথা বতৰা পাতি আছোঁ, আমি নেক্সট কেনেকৈ আমি হয়তো নেক্সট আমাৰ শ্ব'খন বম্বেলৈকেও লৈ যাব পাৰিম।